জেললৈ যাব পাৰে ইউটিউবাৰ মুস্তাফিজুর রহমান প্রফেশনেল গুন্ডা রূপত ইউটিউবাৰ মুস্তাফিজুর কোটিটকীয়া এইগৰাকী জনপ্ৰিয় ইউটিউবাৰ মুস্তাফিজুৰৰ কোঁৱে বাৱে আছে কেইবাগৰাকীও ব্যক্তিগত নিৰাপত্তাৰক্ষী আৰু এই নিৰাপত্তাৰক্ষীৰে পিষ্টল দেখুৱাই ভয় ভাবুকিৰে যুৱতীক ধৰ্ষণ কৰাৰ অভিযোগ মুস্তাফিজুর ৰহমানৰ বিৰুদ্ধে ৰুজু হৈছে জামিনবিহীন গোচৰ 145/22 ধাৰা 420/376 নম্বৰত ৰুজু হৈছে গোচৰ প্ৰথমে প্ৰেমৰ ভুৱা প্ৰলোভন তাৰ পিছত বিবাহৰ প্ৰস্তাৱ দি যুৱতীগৰাকীৰ সৈতে শাৰীৰিক সম্পৰ্ক ইয়াৰ পিছত পুনৰ পিষ্টল দেখুৱাই আঁতৰি যোৱাৰ ভাবুকি দিয়াৰ অভিযোগ এইগৰাকী ইউটিউবাৰ মুস্তাফিজুর ৰহমানৰ বিৰুদ্ধে যদিও ওলাই এতিয়া বৰ্তমান নাহে কিছুমান ছোৱালীতো টকা পইচা বায়ু মেনেজ হৈছে কিছুমান ছোৱালী ভুক্তভোগী হৈ আছে ইমানখিনি সাহসৰে ওলোৱা নাই তো বহুতৰ লগতে কৰিছে এইটো মূল কথা নহয় এইটো ইয়াৰ বহুতো মানুহে জানে কিন্তু মানুহে ক'বলৈ সাহস নাপায় ক'বলৈ সাহস নাপায় কিয় সি গুলিয়াই মাৰিব এইটো কৰিব সেইটো কৰিব কৈ থাকে মোকোতো কৈছিল গুলিয়াই মাৰিব মইতো সাহস কৰি ওলাই আহিছোঁ তাৰপিছত আৰু এটা ছোৱালীক লুকাই বিয়া কৰি ৰাখিছে এইটো খবৰ অলৰেডি মই পাইছোঁ কেইছো চলি আছে শুনিছোঁ দিছপুৰ থানাতে ধৰ্ষণৰ দৰে গুৰুতৰ অভিযোগত অভিযুক্ত এইগৰাকী মুস্তাফিজুর ৰহমানে কৰা নাছিল কি প্ৰেমৰ চতুৰালিৰে মিছা প্ৰতিশ্ৰুতিৰ পৰা আৰম্ভ কৰি যুৱতীক মৃত্যুৰ ভাবুকিলৈকে দিছিল এইগৰাকী চতুৰ ইউটিউবাৰ মুস্তাফিজুর ৰহমানে কোন যুৱকক ক'ত আৰু কিয় গুলিয়াইছিল মুস্তাফিজুৰে শুনক এইগৰাকী যুৱকৰ মুখেৰে ভাবুকি দিছিল কিমান দিনৰ কথা এইটো যুৱতীগৰাকীৰ গোচৰৰ পাছতে এতিয়া অন্তৰ্ধান ইউটিউবাৰ মুস্তাফিজুর ৰহমান কোটিপতি মুস্তাফিজুর রহমানে পয়সারে সকলকে মেনেজ করার অভিযোগ যার বাবে আরক্ষীও কাখ চাপিবলৈ সক্ষম হওয়া নাই মুস্তাফিজুরর অসহায় যুবতীগুলিয়ে সেয়ে মুখ্যমন্ত্রী আরক্ষী সঞ্চালক প্রধানের প্রধানমন্ত্রীলৈ স্মারকপত্র দিয়ার সিদ্ধান্ত গ্রহণ করেছে পাছে এই সকলবুরে ইউটিউবার মুস্তাফিজুরক জালত পেলাবলৈ কিমান দূর সক্ষম হব সময়তে হব লক্ষণীয় ব্যুরো রিপোর্ট দ্য নিউজ প্লাস